দৈবকীৰ গৰ্ভজাত ময় যশুৱাই কুলাত লালিত পালিত হৈ বৃন্দাবনৰ মাজে মাজে পংক্তি বজাই হেনু চাৰি ফুৰা আৰু গোপীসকলক দংশী মাত বাউলী কৰা মই জগতত অধৰ্মৰ পৰিৱৰ্তে ধৰ্মৰ সূচনা কৰিবলগীয়া হয় তেতিয়াই দুষ্ট আৰু সন্ত পালন কৰি জগতত শান্তি ধৰ্মৰ পৰিবিষ্টাৰ সেই অত্যাচাৰী দুৰ্যোধন সহিতে কৌৰৱ গণে যতুগৃহ দাহ কৰাৰ পাছত মহাধাৰ্মিক পাণ্ডৱ গণে বনে বনে কৰিছে বিচৰণ এই সুযোগতে সেই ভীম আৰু অৰ্জুনৰ হতুৱাই পাতালপুৰৰ ৰজা অশ্বকৰ্ণ নিৰ্যাতিতা হেমা দেৱীক মুক্তি দিব লাগিব আনফালে সেই কর্ণদত্ত ৰজাৰ পুত্ৰ ধুমাক্ষৰ অত্যাচাৰ দেখোন দিনে দিনে বাঢ়িব লাগিছে যজ্ঞৰ গুহাৰ পৰা উৎপন্ন হোৱা ধুমাক্ষৰ মৃত্যু কিন্তু অতি শীঘ্ৰেই তাকো নিধন কৰাৰ এটি কৌশল উদ্ভাৱন কৰিব লাগিব যাওঁ যাওঁ মই মোৰ নিজ কৰ্তব্যত হওঁ অগ্ৰসৰ মন দিব মহাৰাজ পুত্ৰ নাথাকোতে ভাবিছিলো মোতকৈ আৰু দুখীজন এই পৃথিৱীত আৰু কোনো নাই কিন্তু আজি আজি পিতৃ হৈ ভাবিছো মোতকৈ আৰু দুৰ্ভগীয়া কোনো নাই মহাৰাজ হয় মন্ত্ৰীবৰ অপুত্ৰ হৈ থাকি কিমান বেদনাৰ বোজা বহন কৰিব লগা হ'ল সেয়া তোমাৰ জ্ঞাত মহাৰাজ অৱশেষত দেৱৰ কিনাৰদৰ নিৰ্দেশ মানি শ্বেত বিষ্ণু মহাযজ্ঞ কৰি সমাপন লাভ কৰিলো মই ধুবাক্য ভাবিছিলো মন্ত্ৰীদেৱ ভগৱানে যেতিয়া মোৰ মন বাঞ্ছা পূৰ্ণ কৰিলে মোৰ দুখৰ দিন অন্ত কৰিল পিছে মিছা এই সকলোবোৰ মিছা মনে এখন্দা পুখুৰীত বিধাতাই মোক এইটো পানীও উঠাব দিলে বিধাতাই বুদ্ধি পুত্ৰ দান কৰিলে দিনক দিনে বাঢ়ি অহা তাৰ অত্যাচাৰত মোৰ সুখ হেৰাই গল মন্ত্ৰীবৰ মোৰ সুখ হেৰাই ধৈৰ্যজনক মহাৰাজ আপুনি ইমান অধৈৰ্য হলে ৰাজকাৰ্য কেনেকৈ চলিব মহাৰাজ কি ধৈৰ্য ধৰাৰ কথা কৈছে মন্ত্ৰীবৰ মোৰ পুত্ৰই আজি ধৈৰ্যৰ সীমা অতিক্ৰম কৰিছে কেতিয়াবা ভাবো এনেও নাই তেনেও নাই মোৰ পুৰাংগাৰ পুত্ৰক ত্যাগ কৰি মোৰ লগতে প্ৰজাগণৰ সুখ ভাঙি ঘূৰাই কিন্তু মহাৰাজ এনেকুৱা সৰ্বৰখীয়া সিদ্ধান্ত লোৱাটো আপোনাৰ উচিত নহয় মহাৰাজ সৰ্বনখীয়া নহয় মন্ত্ৰীবৰ সৰ্বনাশৰ পৰা ৰক্ষা পাবৰ কাৰণে মই এই উপায় চিন্তা কৰিছো এটি পুত্ৰ লাভৰ বাবে আপুনি যে কৰিলে কত সাধনা যুৱৰাজ লাভৰ বাবে ৰাজ্যৰ প্ৰজাগণে কৰিলে যে কত প্ৰাৰ্থনা সেই সাধনাৰ ফল আপোনাৰ পুত্ৰক অকালতে যদি হেৰুৱাব লগা হয় আপুনি জানো শান্তি পাব মহাৰাজ মই তোমাৰ কথা বুজিব পাৰিছো মন্ত্ৰীবৰ কিন্তু কিন্তু হাতৰ জুইকুৰা যেতিয়া গালৈ কেনা মাৰি আহে তাক বাহিৰলৈ খেলি পেপাৰ বাহিৰে আৰু এইটো উপায় নাথাকে মন্ত্ৰীবৰ Thank you.
মহারাজে অনুমতি দিলেও মন্ত্রী দেবে কেউ অনুমতি দিব যত যত অনর্থ করবুলে বিদ্ধ মন্ত্রী এবার এবার মই মন্ত্রী করঞ্জলে নি বনৈয়া হিংস জন্তুর মুখত নিক্ষেপ করি আপনার এক ছাত্র পুত্র ধূম্রাক্ষ রাজ্যর প্রজাগণ ক্ষুব্ধ হয়ে উঠেছে মহারাজ রাজ্যর প্রতিজন প্রজার মুখে মুখে কোনোমাত্র ধূম্রাক্ষ দাঁড়ি হে মহারাজ আপনি তার কিবা এটা উপায় করুন মহারাজ পিতা মই মৃগয়ালে যাব ওলাইছো মৃগয়ালৈ কহয় পিতা সেইভাবে আপনার ওচৰত মই আজি অনুমতি বিচাৰি আহিছো বাছা তুমি এতিয়া অনাবাৰ তুমি জানানে বাছা ৰাজ্যত অৰণ্যৰ ভিতৰলৈ মৃগয়া কৰিবলৈ যোৱাটো কিমান বিপদজনক কথা কওক পিতা অনুমতি দিব নে নেকি তোমাৰ পিতা হল কর্ণদত্ত ৰজা ৰাজাজ্ঞা পালন কৰাটো প্ৰজাৰ কৰ্তব্য আৰু পূৰ্ণ হল তুমি প্ৰজা গতিকে ৰাজাজ্ঞা পালন কৰিবলৈ তুমি বাধ্য কষ্ট কষ্ট মোৰ হোৱা নাই বাছা তোমালোকৰ কষ্ট দেখিহে মনত মোৰ লাগিছে বিকাৰ আৰু কিমান দিন যন্ত্ৰণা সহ্য কৰি পাপিষ্ট অশ্বকৰ নৈ মোৰ জীৱনৰ আমি যজ্ঞৰ সকলো সম্ভাৰ যোগাৰ কৰি আনিছো মাথো যজ্ঞ আৰম্ভ কৰিব লাগে কিন্তু নানা বীৰৰ লগত যুদ্ধ কৰিবলৈ নানা অস্ত্ৰ শিক্ষা দিব লাগিব মই এতিয়াও শক্তিহীন হোৱা নাই স্বয়ং নাৰায়ণে হস্তৰে এই পুৰাচনৰ লগত যুক্ত কৰে তথাপিতো তথাপিতো ৰক্ষা নহ'ব ৰক্ষা নহ'ব
আমার আত্মা নগর।